জয় শ্ৰী ৰাধে কৃষ্ণ ধন সম্পদ ঐশ্বৰ্য বিভূতি মান সন্মান প্ৰভুত্ব আদিৰ সমষ্টিয়েই জানো জীৱন সুখ শান্তি লাইভ এণ্ড গড চেনেলটোলৈ সকলো ভক্তবৃন্দে স্বাগতম জনাইছোঁ প্ৰভু বাকী বিহাৰী সকলোৰে মংগল কৰক কল্যাণ কৰক ইউৰোপৰ সংগীত শিল্পকলাৰ পাঠভূমি ইটালী আৰু ফ্লোৰেঞ্চ হ'ল সেই ইটালীৰ শিল্পস্কৃতিৰ প্ৰবাদক্ষেত্ৰ স্বপ্নক্ষেত্ৰ চাৰিওফালে পাহাৰে আৱৰি ৰখা এক চহৰ ফ্লোৰেঞ্চ জগত বিখ্যাত চিত্ৰশিল্পীৰ জন্মভূমি ইটালী নাইনটিন ফৰ্টি ফ'ৰত এই ফ্লোৰেঞ্চ চহৰতে জন্ম হয় কৃষ্ণ প্ৰেমদাসৰ তেওঁৰ দেউতাক ফ্লোৰেঞ্চ চহৰৰ কেন্দ্ৰীয় ডাকঘৰৰ এজন কৰ্মচাৰী কৃষ্ণ প্ৰেমদাসৰ কথাৰে শুনো আহক তেওঁ কেনেকৈ কৃষ্ণ ভট্ট হ'ল যি পৰিৱেশত মোৰ জন্ম তাৰ আকাশে বতাহে যি সপোনে সকলোকে আকৰ্ষিত কৰে সেই পথত যাতে মই আগুৱাই যাব পাৰোঁ মা বাবাৰ সেয়াই আছিল অভিলাষ মা বাবাৰ ইচ্ছাত মই ফ্লোৰেঞ্চ চহৰৰ নামী গুণী শিল্পীসকলৰ নিচিনা খেতি লাভ কৰিব পাৰোঁ তাৰ বাবে মোৰ বাবাই ফ্ল'ৰেঞ্চৰ সকলোতকৈ নামি প্ৰাথমিক শিক্ষা প্ৰতিষ্ঠানত নাম ভৰ্তি কৰাই দিছিল মই জানো পৰিৱেশৰ গুণত হয়তো সৰুকালৰ পৰাই শিক্ষাৰ জীৱনত মোৰ বহুত আগ্ৰহ আছিল মা বাবাৰ লক্ষ্য আছিল মোক সংগীত শিল্পী হিচাপে গঢ়ি তোলা সেয়েহে একে সময়তে পঢ়া শুনাৰ লগতে গান বাজনাৰ নতুন জগতত প্ৰৱেশ কৰিছিলোঁ বাবাই প্ৰথম অৱস্থাৰ পৰাই গানত উৎসাহ দিছিল ফলত সৰুকালৰ পৰাই গানৰ জগতখন মোৰ ভাল পোৱাৰ ক্ষেত্ৰ হৈ উঠিছিল এইদৰে স্কুলৰ প্ৰাথমিক শিক্ষা পৰ্ব শেষ হোৱাৰ লগে লগে ইটালীৰ স্বনাম ধন্য অভিজাত স্কুলত ভৰ্তি হওঁ উচ্চ মাধ্যমিক স্তৰ অতিক্ৰম কৰি এইবাৰ প্ৰৱেশ কৰিলোঁ উচ্চতৰ বিদ্যা শিক্ষাৰ জগতত ফ্লোৰেন্সৰ ইঞ্জিনিয়াৰিং বিশ্ববিদ্যালয়ৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বিভাগত পঢ়া শুনা কৰিলোঁ বিশ্ববিদ্যালয়ৰ শিক্ষা শেষ কৰি সংগীত জগতত নিজকে উটুৱাই দিলোঁ এতিয়া কেৱল সংগীত আৰু সংগীত কঠোৰ নিয়ম আৰু নিষ্ঠা সহকাৰে সংগীত সাধনা আৰম্ভ কৰিলোঁ ইটালীৰ ৰোম চহৰৰ পৰা আৰম্ভ কৰি ফ্লোৰেন্স আদি সকলোতে গান গাই গাই অজস্ৰ মানুহৰ ভালপোৱা পাবলৈ সক্ষম হ'লোঁ ইটালীৰ চাৰিওফালে এতিয়া মোৰ সংগীতৰ জয় জয়কাৰ আৰম্ভ হ'ব ধৰিলে ইউৰোপৰ প্ৰতিযোগিতাৰ বজাৰত মোৰ গানৰ ৰেকৰ্ড কৰিবলৈ বহুত দেশী বিদেশী কোম্পানী আগুৱাই আহিল বিভিন্ন বিখ্যাত ৰেকৰ্ড কোম্পানীৰ মাধ্যমেৰে পপ সংগীত তথা ৰক এণ্ড ৰোল সংগীতত মোৰ সাফল্য ইটালীৰ বাহিৰত ইউৰোপ তথা পাশ্চাত্য দেশত বিয়পি পৰিল নাইন ছেভেন্টিত মই আহিছিলোঁ লণ্ডনলৈ গান গাবৰ বাবে মই তাত জীৱনত প্ৰথমবাৰৰ বাবে দৰ্শন কৰিছিলোঁ মুণ্ডিত মস্তক শিখা তিলক সুদৃশ্য গৈৰীক বসন পৰিহিত শ্বেতাংগ কৃষ্ণাংগ হৰিকৃষ্ণ ভক্তবৃন্দ মই ধৰ্ম দৰ্শন আদি বিষয়ত একো নাজানো তাতে আকৌ ভাৰতীয় বৈদিক দৰ্শন যি মহান ধৰ্ম বহুত অলৌকিকতা ৰহস্যময় আৰু জীৱন উদ্দেশ্যমুখী সেয়েহে ভাৰতীয় ধৰ্মৰ্শনৰ প্ৰতি সু শ্ৰদ্ধা আছিল সেয়েহে ভক্তসকলে যিসকলে ভাৰতীয় ধৰ্ম দৰ্শন প্ৰচাৰ কৰিছে বুলি জানিব পাৰিছিলোঁ তেওঁলোকক আগ্ৰহৰ সৈতে লগ ধৰিছিলো আৰু পৰিচিত হৈছিলো কৃষ্ণ ভক্তসকলে কৃষ্ণ প্ৰসাদ আৰু শ্ৰীভক্তি বেদান্ত স্বামী প্ৰভুপাদৰ তাৎপৰ্য সম্বলিত গীতা ভাগৱত অন্য অনুপম কৃষ্ণগ্ৰন্থ উপহাৰ দিলে সুদৃশ্য শ্ৰীকৃষ্ণৰ ছবিৰ সৈতে গ্ৰন্থবোৰ পাই খুব আনন্দিত হ'লোঁ লণ্ডনত গান গাই ফ্লোৰেঞ্চলৈ উভতি গলোঁ কিছুদিন বিশ্ৰাম কৰি গোটেই কৃষ্ণ গ্ৰন্থবোৰ পঢ়িলোঁ মোৰ মনত ভুমুকি মাৰিলে অথটো ব্ৰহ্ম জিজ্ঞাসা এনেকৈ আৰু চাৰি বছৰ সংগীতক লৈয়ে পাৰ হৈ গ'ল নাইনটিন ছেভেণ্টি ফ'ৰত নিউ য়ৰ্কত গান গাই থাকোঁতে আকৌ এবাৰ কৃষ্ণ ভক্তসকলৰ লগত দেখা দেখি গ'ল ভক্তসকলক দেখা পাই মনত আহি থকা প্ৰশ্নবোৰৰ উত্তৰ পাবলৈ মন চঞ্চল হৈ উঠিল সেয়েহে ভক্তসকলক লগ কৰিলোঁ ভক্তসকলে দিয়া উত্তৰ আৰু পৰামৰ্শবোৰে মনত তৃপ্তি আনি দিলে মন ভক্তিভাৱময় হৈ উঠিল কৃষ্ণ ভক্তসকলৰ আমন্ত্ৰণত আমেৰিকাত থকা বহুত মন্দিৰৰ হৰে কৃষ্ণ উৎসৱত যোগ দি আৰু বেছিকৈ জানিবলৈ পালোঁ ইয়াৰ বিষয়ে ক্ৰমে স্বাভাৱিকভাৱে কৃষ্ণ ভাৱনাময় অমৃতৰ অতুলনীয় চৰ্চাই মোৰ মন কৃষ্ণমুখী কৰি তুলিলে নাইণ্টিন চেভেণ্টি এইটত মোৰ এক সংগীত বন্ধুৰ আমন্ত্ৰণত ইটালীৰ মিলন চহৰত তেওঁৰ ঘৰত কৃষ্ণ ভক্তসকলৰ লগত ভগৱত দৰ্শন আলোচনাত অংশগ্ৰহণ কৰাৰ সুযোগ পালোঁ তেতিয়া কৃষ্ণ ভক্তসকলে মানুহৰ ইন্দ্ৰ তৃপ্তিৰ কাৰণে গান গোৱা এৰি দি শ্ৰীকৃষ্ণৰ কীৰ্তি বিধানৰ উদ্দেশ্যে গান গাবলৈ অনুৰোধ কৰিছিল ময়ো সেই প্ৰস্তাৱত মান্তি হৈছিলোঁ ইস্কনত হৰে কৃষ্ণ আন্দোলনত যোগ দিয়াৰ পিছত এক বছৰৰ ভিতৰত কৃষ্ণ মন্ত্ৰৰ দীক্ষা গ্ৰহণ কৰিলোঁ সেইদিনাৰ পৰা মই হ'লোঁ ডিজ মই শ্ৰীকৃষ্ণৰ সংসাৰত এক সুখী আত্মতত্ব জিজ্ঞাসো শ্ৰীগুৰুৰ আদেশত শ্ৰীকৃষ্ণৰ কাৰণে দেশে বিদেশে গান গোৱা আৰু কৃষ্ণ ভাৱনা প্ৰচাৰ কৰাকেই জীৱনৰ লক্ষ্য কৰি ল'লোঁ মোৰ দ্বাৰা প্ৰকাশিত শ্ৰীকৃষ্ণৰ কাৰণে গোৱা গান গোটেই পৃথিৱীত বিয়পি পৰিল কৃষ্ণ সংগীতত নৃত্য জীৱনৰ শিক্ষা পালোঁ কৃষ্ণ ভাৱনামৃতৰ আশ্ৰয়ত মই আজি ধন্য তেওঁ আছিল এজন শিল্পী কৃষ্ণ ভক্ত হোৱাৰ কাহিনী অনুৰোধ কৰিছোঁ ভগৱান শ্ৰীকৃষ্ণক এবাৰ হ'লেও স্মৰণ কৰক তেওঁৰ নাম জপ কৰক প্ৰভু বাকী বিহাৰীৰ ওপৰত বিশ্বাস ৰাখক আস্থা ৰাখক আৰু সুখী হওক জয়প্ৰভু জগন্নাথ হৰে কৃষ্ণা হৰে কৃষ্ণা হৰে কৃষ্ণ